Good morning, everyone. আজি ক্লাছটো ষ্টুডিঅ'ৰ পৰা ল'ব পৰা নহ'ল তথাপিও যোৱাকালিও আমাৰ ক্লাছটো মিছ হৈছে সেইকাৰণে আজি মই ক্লাছটো এনেকেই লেপটপত আপোনালোকক লৈ দিছোঁ আশা কৰিছোঁ আপোনালোক ভালে আছে জাষ্ট এক মিনিট দিয়ক মোক অ'কে ঠিক আছে চ' ইয়াৰ আগত 2 তাৰিখে আমি যিটো ক্লাছ কৰিছিলোঁ পৰহি সেই ক্লাছটোত মই আপোনালোকক প্ৰশ্ন এটা সুধিছিলোঁ যে সাহিত্য একাডেমী বঁটা বিজয়ী লেখকসকল আৰু তেওঁলোকে ৰচনা কৰা পুথি বা কবিতা পুথিৰ বিষয়ে সোধা গৈছিলে চ' ইয়াত আপোনালোকে সকলোৱে ধৰিবতো পাৰিছেই চাগে কঢ়ি খেলাৰ সাধু দেৱব্ৰত দাসে লিখিছিলে তাৰপিছত শ্ৰেষ্ঠ কবিতা লিখিছে প্ৰসূন বন্দ্যোপাধ্যায় ক্ৰিমছন স্প্ৰিং লিখি উলিয়াইছে আপোনালোকৰ নৱতেজ শৰ্মা আৰু জিতে জি এলাহাবাদ যিখন এখন মেময়াৰ মমতা কালিয়ে লিখি উলিয়াইছে হিন্দী ভাষাত সেইখন চ' কাৰেক্ট আনচাৰ আমাৰ হৈ যাব অপশ্যন 1 শুদ্ধ উত্তৰ পিংকিয়ে দিছে বিপাশা বৰদলৈ ৰুবিনাই দিছে পৰিমিতা দত্ত ৰাজদীপে শুদ্ধ উত্তৰ দিছে ভাৰ্গৱ শইকীয়া পৰাগ গোস্বামী মোজাকিৰে দিছে অভিষেক অনুৰাণ ছায়া প্ৰীতি মামনি হিমাশ্ৰী সুদৰ্শন পূজা চিম্পি ৰাউচি মেনকা পূজাৰ নামটো অলৰেডি আৰু ৰিচিয়ে শুদ্ধ উত্তৰ দিছে চ' আজিৰ আমাৰ প্ৰশ্নৰ আৰম্ভণি কৰিছোঁ পুতলা নাচ চৰ্চা কেফে 2026 বুলি এখন ক'ব পাৰে যে তেওঁলোকে কথোপকথনৰ বাবে এখন আৰম্ভ কৰিছিলে এখন মঞ্চ বুলি ক'ব পাৰে য'ত অসমৰ পুতলা নাচৰ সৈতে জড়িত হৈ থকা 10টা গ্ৰুপ তেওঁলোক একেলগ হৈছিলে আৰু তেওঁলোকে লগতে এটা ফোৰাম স্থাপন কৰাৰ কথা কৈছিলে পুতলা নাচ আপোনালোক সকলোৱে জানে যে এতিয়া বৰ্তমান কিন্তু পাহৰণিৰ গৰ্ভলৈ ক্ৰমান্বয়ে গতি কৰিছে সিমান বেছি এটা পপুলাৰিটি নাই এতিয়া বৰ্তমান পুতলা নাচৰ সেইটো কাৰণেই তেওঁলোকে এতিয়া এই মঞ্চখন গঠন কৰাৰ কথা কৈছে চ' প্ৰথমটো প্ৰশ্নটো আপোনালোকে চাই লওক যে পুতলা নাচ ইজ আ ট্ৰেডিশ্যনেল ফ'ক কালচাৰ অফ আছাম Mahapurush Shonkordev also mentioned about Putala Nas in one of his writings. Which of the following is it? Putala Nasor বিষয়ে অসমৰ পৰম্পৰাগত এটি লোক সংস্কৃতি মহাপুৰুষ শংকৰদেৱেও তেওঁৰ এখনি লেখাত বা লিখনিত পুতলা নাচৰ বিষয়ে তেওঁ উল্লেখ কৰিছিল ক'ত উল্লেখ কৰিছিল সেইটো আপোনালোকক সোধা গৈছে পত্নী প্ৰসাদত কৰিছিলে আদি দশম কেলি গোপাল নে অজামিল উপাখ্যান এতিয়া মহাপুৰুষজনাই যেতিয়া পুতলা নাচৰ বিষয়ে কৈছিলে তেওঁ পুতলা নাচ বুলি নামটো দিয়া নাছিলে তেওঁ ছায়া নাচ বুলি কৈছিলে শ্বেডো পপেট্ৰি বুলি যিটো কোৱা হয় সেইটো আৰু অসমত যদি আপোনালোকে মন কৰে তেতিয়াহ'লে দুটা প্ৰকাৰৰ আপোনালোকে পপেট্ৰি দেখা পাব বা পুতলা নাচ দেখা পাব এটাটো য'ত ৰছী ব্যৱহাৰ কৰি পেলাই যিটোক আমি ষ্ট্ৰিং পপেট বুলি কওঁ সেইটো আৰু এটা হৈ গৈছে ছায়া মানে শ্বেডো পপেট্ৰি যিটো কৰা হয় মানে আগফালে এখন কাপোৰ থাকিব পিছফালে পুতলাবোৰ থাকিব তাৰ পাছফালে লাইট থাকিব লাইট থাকিলে আপোনালোকে পুতলাবোৰৰ যি ছায়া পৰিব সেই মুখৰ কাপোৰখনত সেইখনেৰে কৰা হয় পপেট্ৰি চ' দুটা প্ৰকাৰৰ আছে অসমত এই চৰ্চা কেফেৰ সৈতে যিটো সংগঠন জড়িত হৈ আছে সেইটো হৈ গৈছে ৰুটছ টু ব্ৰাঞ্চেছ ফাউণ্ডেশ্যন অপশ্যন বি আদি দশম কাৰেক্ট আদি দশম কাৰেক্ট আনচাৰ দেই অপশ্যন চি নহয় কাৰেক্ট আনচাৰটো হৈ যাব অপশ্যন বি আদি দশম মহাপুৰুষজনাই আদি দশমত ছায়া নাচৰ বিষয়ে কৈছিলে ছায়া নাচেই হৈ গৈছে এতিয়াৰ বৰ্তমানৰ আমাৰ পুতলা নাচ চ' এতিয়া যদি ভাৰতত আমি পপেট্ৰি বা ষ্টাইলৰ বিষয়ে কওঁ তেতিয়াহ'লে একটোতো হৈ গৈছে ষ্ট্ৰিং পপেট আমাৰ অসমতো আমি ষ্ট্ৰিং পপেট্ৰি দেখিবলৈ পাওঁ পুতলা নাচো এটি ষ্ট্ৰিং পপেটৰে অংশ তাৰোপৰি ৰাজস্থানৰ কাঠপুতলি উৰিষ্যাৰ কুণ্ডেহী কৰ্ণাটকৰ গোম্বায়েত্তা
তামিলনাডুৰ বোম্মালাট্টম এইবোৰো হৈ গৈছে ষ্ট্ৰিং পপেট গ্লভ পপেট বুলি এটা প্ৰকাৰ আছে সেইটো আপোনালোকে উত্তৰ প্ৰদেশৰ গুলাবো চিতাবো আৰু কেৰেলাৰ পাৱাকুট্টু হৈ গৈছে তাৰ প্ৰকাৰ ৰড পপেট য'ত ৰড ব্যৱহাৰ কৰে ৰছী ব্যৱহাৰ নকৰে ৱেষ্ট বেংগলৰ পুতুল নাচ আৰু বিহাৰৰ য়ামপুৰি হৈ গৈছে ৰড পপেট ৰড ব্যৱহাৰ কৰে ৰছী ব্যৱহাৰ নকৰে ৰছী ব্যৱহাৰ কৰিলে ষ্ট্ৰিং পপেট হৈ পৰিব শ্যাডো পপেট যেনেকৈ মই আপোনালোকক কৈছিলোঁ যে আর এখন কাপোৰ থাকিব কাপোৰৰ পিছফালে তেওঁলোকে পুতলা আদি ৰাখিব ৰাখি পেলাই পিছফালে লাইটিং কৰি পেলাই আগত যি ছায়া পৰে বা শ্যাডো পৰে সেইটোৰে যি পপেট্ৰি কৰে সেইটো শ্যাডো পপেট অসমতো শ্যাডো পপেট্ৰি কৰা হয় থলু বোম্মালাট্টু অন্ধ্ৰপ্ৰদেশৰ চামাদায়াসা ভালুয়া মহাৰাষ্ট্ৰৰ আৰু উৰিষ্যাৰ ৰাৱণ ছায়া হৈ গৈছে শ্যাডো পপেট্ৰিৰ প্ৰকাৰ এটা পুতলা নাচৰ বিষয়ে যদি আপোনালোকে অসমৰ ক্ষেত্ৰত চাই তেতিয়াহ'লে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আদি দশমত উল্লেখ আছে পুতলা নাচৰ বিষয়ে অভিনয় পুতলাবোৰ সাধাৰণতে কাঠ বাঁহ কুহিলা কাপোৰ বা কল থৰুৱা আদিৰে নিৰ্মাণ কৰোৱা হয় সো কিহে কৰে নিৰ্মাণ হেতু মনত ৰাখিব লাগিব আপোনালোকে কাঠেৰে কৰে কিছুমান জায়গাত কিছুমানত বাঁহ কিছুমান কুহিলা ব্যৱহাৰ কৰে যেটো থাৰ্মোকল কাপোৰ ব্যৱহাৰ কৰে নভা কলৰ থৰুৱা ব্যৱহাৰ কৰে আৰু তাৰ ওপৰত এফুট বা 1.5 ফুটৰ উচ্চতালৈকে সজা হয় আৰু তাত বিভিন্ন ৰঙৰ প্ৰলেপ সনা হয় পুতলাসমূহক আঁৰ কাপোৰৰ আঁৰত থকা এজন ব্যক্তিয়ে হাত ভৰি বা ডিঙিত দৰ্শকে দেখা নোপোৱাকৈ কলা সূতা বান্ধি ভিতৰৰ পৰা অৰ্থপূৰ্ণভাৱে জীৱন্ত সদৃশ পৰিচালনা কৰে সূতা ধৰি অনুষ্ঠান প্ৰদৰ্শন কৰা কাৰ্যৰ বাবে তেওঁক সূত্ৰধাৰ বুলিও কোৱা হয় বুলি বিভিন্নজনে ক'ব খোজে সো যিজনে কামটো কৰে তেওঁক সূত্ৰধাৰ বুলিও কোৱা হয় তাৰ লগতে বায়নৰো কিন্তু ব্যৱস্থা থাকে মানে অকল পুতলা নচুৱাই নাথাকে আশে-পাশে বাদ্যযন্ত্ৰী সকলো থাকে সো নল বা খাগৰিৰে সজা পেপাৰ সহায়ত অভিনয় বিশ্বাসযোগ্য কৰি তুলিবলৈ বিভিন্ন ধৰণৰ মাত উলিয়াই বচন মতা হয় ইয়াৰ লগে লগে বায়ন নামৰ এজন পাৰদৰ্শী ব্যক্তিয়ে পুতলাৰ বচন আৰু অভিনয় ব্যাখ্যা কৰি গৈ থাকে এই যে পুতলাৰ বচনখিনি লিখে এই বচনখিনি লিখা কিন্তু অতি কঠিন সেই কথাটো এই চৰ্চা কেফেটো কোৱা হৈছে যে আজিকালি পুতলা নাচৰ যিখিনি বচন লিখুটা সেই বচন লিখুটা কিন্তু কমি আহিছে সো অসমত কাঠ পুতলা আৰু ছায়া পুতলা নামৰ দুবিধ পুতলা ব্যৱহাৰ কৰা হয় ঠিক আছে ওকে নেক্সট প্ৰশ্নটো চাওঁ আমি হু এজিউমড চাৰ্জ এজ দ্য ভাইচ Chief of Army Staff of the Indian Army in April 2026. এটা আৰ্মি ষ্টাফৰ এজন চিফ হ'ব আৰু এজন ভাইচ চিফ হ'ব এতিয়া আপোনালোকক সোধা গৈছে যে ভাইচ চিফ অফ আৰ্মি ষ্টাফৰ দায়িত্ব কোনে গ্ৰহণ কৰিছে অপশ্যন দিয়া হৈছে লেফটেনেণ্ট জেনেৰেল উপেন্দ্ৰ দ্বিবেদী অপশ্যন বি লেফটেনেণ্ট জেনেৰেল অনিল চৌহান অপশ্যন সি লেফটেনেণ্ট জেনেৰেল ধীৰাজ সেঠ অপশ্যন ডি লেফটেনেণ্ট জেনেৰেল মনোজ মুকুন্দ নৰৱনে Option C. Correct. So correct answer to hojiba option C. Lieutenant General Dhiraj set to become Vice Chief of Army. এটা আপোনালোকক লিষ্ট এখন দিয়া হৈছে যে বৰ্তমানৰ ইণ্ডিয়ান আৰ্মড ফোৰ্সৰ লিডাৰশিপ কাৰ হাতত আছে প্ৰথমটো হৈ গৈছে চিফ অফ ডিফেন্স ষ্টাফ তিনিওটা অংশক একেলগ কৰি পেলাই চিফ অফ ডিফেন্স ষ্টাফ এজন থাকে বৰ্তমানৰ জন হৈ গৈছে জেনেৰেল অনিল চৌহান 3 ছেপ্টেম্বৰ 2022 পৰা এতিয়া বৰ্তমানলৈকে তেওঁ এই পদত অধিষ্ঠিত হৈ আছে আৰু তেওঁৰ ৰেজিমেণ্টটো হৈ গৈছে 11th গোৰ্খা ৰাইফল ইণ্ডিয়ান আৰ্মি চিফ অফ আৰ্মি ষ্টাফ হৈ গৈছে জেনেৰেল উপেন্দ্ৰ দ্বিবেদী 2024 চনৰ পৰা তেওঁ এই পদত আছে আৰু তেওঁৰ ৰেজিমেণ্টটো হৈ গৈছে 18th জম্মু এণ্ড কাশ্মীৰ ৰাইফলছ বৰ্তমানৰ ভাইচ চিফ অফ আৰ্মি ষ্টাফ হৈ গৈছে লেফটেনেণ্ট জেনেৰেল ধীৰাজ সেঠ আৰু তেওঁৰ ৰেজিমেণ্টটো হৈ গৈছে আৰ্মাৰ্ড কোৰ ইণ্ডিয়ান নেভিৰ কথা যদি কওঁ তেতিয়াহ'লে চিফ অফ দি নেভেল ষ্টাফ বৰ্তমানৰ হৈ গৈছে এডমিৰেল দীনেশ কুমাৰ ত্ৰিপাঠী তেওঁ 2024 চনত এই পদত কাৰ্যভাৰ গ্ৰহণ কৰিছিলে আৰু তেওঁৰ ৰেজিমেণ্ট বা ব্ৰাঞ্চটো হৈ গৈছে এক্সিকিউটিভ ব্ৰাঞ্চ ভাইচ চিফ অফ দ্য নেভেল ষ্টাফ হৈ গৈছে ভাইচ এডমিৰেল সঞ্জয় বৎসায়ন 2025 চনৰ আগষ্ট মাহৰ পৰা তেওঁ এই পদত অধিষ্ঠিত আৰু তেওঁৰ ব্ৰাঞ্চটো হৈ গৈছে গানাৰী এণ্ড মিছাইল চিষ্টেমছ এক্সিকিউটিভ ব্ৰাঞ্চ ইণ্ডিয়ান এয়াৰ ফ'ৰ্চৰ চিফ অফ এয়াৰ ষ্টাফ হৈ গৈছে এয়াৰ চিফ মাৰ্শ্বেল অমৰপ্ৰীত সিং 2024 চনৰ পৰা তেওঁ পদত আছে আৰু তেওঁৰ ব্ৰাঞ্চ বা ষ্ট্ৰীমটো হৈ গৈছে ফাইটাৰ ষ্ট্ৰীম আৰু চিফ অফ এয়াৰ ষ্টাফ ভাইচ চিফ অফ এয়াৰ ষ্টাফ হৈ গৈছে এয়াৰ মাৰ্শ্বেল নাগেশ কাপুৰ
এই বছৰ জানুৱাৰী মাহৰ পৰা তেওঁ এই পদত অধিষ্ঠিত আৰু তেওঁৰ ষ্ট্ৰীমটো হৈ গৈছে ফাইটাৰ ষ্ট্ৰীম সো এই পাৰ্টিকুলাৰ টেবুলখন আপোনালোকে এতিয়া বৰ্তমানৰ বাবে এই টেবুলখন আপোনালোকৰ বাবে ইম্পৰ্টেণ্ট যেতিয়া হাল সলনি হ'ব তেতিয়া আমি আকৌ আপডেট কৰিম নেক্সট প্ৰশ্নটো চাওক The Meghalaya government has signed an agreement with which company to provide high-speed internet in remote and hilly areas. দুৰ্গম আৰু পাহাৰীয়া অঞ্চলত দ্ৰুতবেগী ইণ্টাৰনেটৰ ব্যৱস্থা কৰিবলৈ কোনটো কোম্পানীৰ সৈতে চুক্তি স্বাক্ষৰ কৰিছে মেঘালয় চৰকাৰে অপচন দিয়া হৈছে আপোনালোকক ৰিলায়েন্স জিঅ' অপচন বি দিয়া হৈছে ষ্টাৰলিংক অপচন চি দিয়া হৈছে ভাৰতী এয়াৰটেল অপচন ডি দিয়া হৈছে BSNL Starlink, correct. Option B answer. So Meghalaya Starlink, তেওঁলোকে এটা MOU স্বাক্ষৰ কৰিছে to provide satellite-based digital connectivity. এতিয়া Meghalaya government has signed a major agreement with Elon Musk's company Starlink to provide high-speed internet access in remote and mountainous areas of the state. Meghalaya চৰকাৰে Elon Muskৰ company Starlinkৰ সৈতে ৰাজ্যৰ দুৰ্গম আৰু পাহাৰীয়া অঞ্চলত দ্ৰুতবেগী ইণ্টাৰনেটৰ সুবিধা প্ৰদানৰ বাবে এক বৃহৎ চুক্তিত স্বাক্ষৰ কৰিছে এই উপগ্ৰহ ইণ্টাৰনেট সেৱাই বাংলাদেশ সীমান্তৰ দুৰ্গম গাঁও আৰু অঞ্চলসমূহ সংযোগ কৰি স্বাস্থ্য শিক্ষা আৰু কৃষি খণ্ডৰ উন্নতি সাধন কৰিব মহাৰাষ্ট্ৰ গুজৰাট আৰু গোৱাৰ সৈতেও ষ্টাৰলিংকে এনেকুৱা ধৰণৰ একেই চুক্তি আগতেই স্বাক্ষৰ কৰিছে এটা ষ্টাৰলিংক প্ৰজেক্টৰ বিষয়ে যদি মই কওঁ তেতিয়াহ'লে স্পেচ এক্সৰ এইটো এটা প্ৰজেক্ট য'ত তেওঁলোকে স্যাটেলাইট ব্যৱহাৰ কৰি ব্ৰডবেণ্ড ইণ্টাৰনেট প্ৰভাইড কৰিব ইয়াত তেওঁলোকে স্যাটেলাইট সমূহক লো আৰ্থ অৰ্বিটত উৎক্ষেপণ কৰিব মানে তেওঁলোকৰ কক্ষপথটো পৃথিৱীৰ ওচৰত হ'ব লো আৰ্থ অৰ্বিট হ'ব The Starlink satellites will be placed in an altitude range between 350 km and 1200 km. মানে পৃথিৱীৰ পৃষ্ঠৰ পৰা 350 কিলোমিটাৰ দূৰত্বৰ পৰা 1200 কিলোমিটাৰ দূৰত্বলৈকে যি এটা আপোনালোকৰ কৰিডৰ থাকিব যাক আমি লো আৰ্থ অৰ্বিট বুলি কম তাত তেওঁলোকে স্যাটেলাইটসমূহ স্থাপন কৰিব অলৰেডি 10,000টা স্যাটেলাইট আছে Starlink প্ৰজেক্টত হেতু আপোনালোকে মনত ৰাখিব আটাইতকৈ ডাঙৰ কথাটো হৈ গৈছে ৰিডিউসড লেটেন্সি এটা লেটেন্সি বুলি ক'লে আপোনালোকে কি বুজিব হেতু চাই লওক লেটেন্সি কথাটো মই কৈ আছো সো এতিয়া বৰ্তমান যদি আপোনালোকে মন কৰে এই Starlink প্ৰজেক্টত এক্টিভ স্যাটেলাইট আছে 10,000তকৈও অধিক কোট আছে লো আৰ্থ অৰ্বিটত আছে কিমানটা স্যাটেলাইট তেওঁলোকে মুঠ উৎক্ষেপণ কৰিছিলে 11,756টা কৰিছিলে তাৰে 10,300 কিমানটা তেওঁলোকৰ এতিয়া বৰ্তমান এক্টিভ হৈ আছে সক্ৰিয় হৈ আছে এটা লেটেন্সি বুলি যে মই কৈছিলো এটা যেনেকৈ আপোনালোকে যদি কিবা এটা বস্তু সাৰ্চ কৰে গুগলত তেতিয়া গুগলে সেই বস্তুটো আপোনালোকক দেখুৱাবলৈ কিমান সময় লৈছে আপুনি সোৰ্স হিচাপে ৰিকুৱেষ্ট এটা দিলে ডেষ্টিনেশ্যনত সেই যেটো ৰিকুৱেষ্ট হেতু প্ৰসেস কৰি কিমান সময়ত আপোনাক সেই বস্তুটো দি দিয়া হৈছে সো ৰিকুৱেষ্ট কৰিলে ডেষ্টিনেশ্যনৰ পৰা সোৰ্সে সেই বস্তুটো সালে মেলিলে যে কি বস্তু কৰিছে তাৰ পিছত ডাটাটো যেতিয়া পঠিওৱা হয় তেতিয়া কিমান সোনকালে পঠিয়াইছে হেতু হৈ গৈছে আপোনালোকৰ লেটেন্সি নেটৱৰ্ক লেটেন্সি আৰু এই নেটৱৰ্ক লেটেন্সি যিমানে কমিব সিমানে ভাল যিমানে হাই লেটেন্সি হ'ব সিমানে বেয়া কাৰণ কি হাই লেটেন্সি মানে আপুনি ৰিকুৱেষ্টটো পঠিওৱাৰ পৰা বহুত সময়ৰ পিছতহে আপুনি কথাখিনি চাব পাৰিছে সো হেতু হৈ গৈছে লেটেন্সি এতিয়া Starlinkৰ যেহেতু স্যাটেলাইট সমূহ লো আৰ্থ অৰ্বিটত আছে অৰ্থাৎ পৃথিৱীৰ পৰা বহুত বেছি দূৰত্বত নাই হেকাৰণে লো লেটেন্সি ইন্টাৰনেট প্ৰভাইড কৰিব পাৰিব বাকি যিমানবোৰ আমাক ব্ৰডবেণ্ড দিয়ে যদি স্যাটেলাইট বেসড হয় তেতিয়াহলে স্যাটেলাইটবোৰ ওপৰত প্লেস কৰে কোট কৰিব হাই আৰ্থ অৰ্বিটত প্লেস কৰিব এতিয়া চাব সো পৃথিৱী এখন এটা পৃথিৱীৰ পৰা এই অংশটো হৈ গৈছে আপোনালোকৰ লো আৰ্থ অৰ্বিট এই গ্ৰে কালাৰ বেণ্ডটো মাজৰটো হৈ গৈছে মিডল আৰ্থ অৰ্বিট আৰু ইয়াৰটো হৈ গৈছে আপোনালোকৰ হাই আৰ্থ অৰ্বিট এতিয়া আপোনালোকে মন কৰিব যদি কোনবা এটা স্যাটেলাইট ইয়াত থোৱা হৈছে হাই আৰ্থ অৰ্বিটত থোৱা হৈছে তেতিয়াহলে ইয়াৰ যেটো এপাৰ্চাৰ বুলি কোৱা হয় মানে এপাকত যেতিয়া কোনোবা এডোখৰ জায়গাত থাকিব সাপোজ এই এৰিয়াটোত আছে তেতিয়াহলে এই স্যাটেলাইটটোৱে কিমান এৰিয়া কভাৰ কৰিব পাৰিব এটা বৃহৎ এৰিয়া কভাৰ কৰিব পাৰিব এপাৰ্চাৰটো ডাঙৰ হ'বনে কিন্তু মই যদি সেই একেই স্যাটেলাইটটোক লো আৰ্থ অৰ্বিটত ৰাখো তেতিয়াহলে তাৰ এপাৰ্চাৰটো কমি যাবনে মানে এটা সময়ত হি বহুত কম জায়গা
কভাৰ কৰিব পাৰিব সো এতিয়া সেই কাৰণে যেতিয়া স্যাটেলাইট বুৰক লো আৰ্থ অৰবিটত ৰখা হয় তেতিয়া ঢেৰ স্যাটেলাইট লাগিব গুটে পৃথিৱীক কভাৰ কৰিবলৈ কিন্তু মই যদি হাই আৰ্থ অৰবিটলৈ লৈ যাওঁ তেতিয়া হলে মোক 6টা 7টা স্যাটেলাইটেৰে মোৰ গুটে কাম হৈ যাব এই কাৰণে এতিয়া এই Starlink প্ৰজেক্টটো চলাবলৈ 11000 স্যাটেলাইট উৎক্ষেপণ কৰিবলগীয়া হৈছে কিন্তু এডভান্টেজটো কি হল যে আমাক লো লেটেন্সি দিয়া হৈছে কিন্তু মই যদি সেই একটা স্যাটেলাইট যদি ওপৰলৈ পঠিয়াই দিও হাই আৰ্থ অৰবিট আউতে ডাটাটো প্ৰসেস কৰোতে সময় লাগিব মানে লেটেন্সিটো হাই হৈ যাব বুজি পাইছে সো সেইটো কাৰণে এডভান্টেজ আছে এটা ফালে আৰু ইটো ফালে বহুত বেছি মই ইয়াত স্যাটেলাইট কিন্তু উৎক্ষেপণ কৰিব লাগিব সো আশা কৰিছো আপোনালোকে বুজি পাইছে লো আৰ্থ অৰবিটত থাকিলে ডিসএডভান্টেজটো কি আৰু হাই আৰ্থ অৰবিটত থাকিলে ডিসএডভান্টেজটো এডভান্টেজটো কি হ'ব ঠিক আছে সো এতিয়া ভাৰতৰ অন্য কোন কেইটা কোম্পানী বা ৰাজ্যই স্টাৰলিংকৰ সৈতে তেওঁলোকে এমইউ কৰিছে ৰিলায়েন্স জিঅ আৰু ভাৰতী এয়াৰটেলে কৰিছিলে তেওঁলোকৰ স্পেস এক্সৰ যিমানখিনি স্টাৰলিংকৰ ইন্টাৰনেট সাৰ্ভিস আছে ভাৰতত তেওঁলোকে ব্ৰডবেণ্ড সাৰ্ভিস দিবলৈ মাৰ্চ 2025ত দুইটা চুক্তিত স্বাক্ষৰ হৈছিল নৱেম্বৰ 2025ত মহাৰাষ্ট্ৰৰ লগত চুক্তিত স্বাক্ষৰ হৈছিল ৰিমোট ৰিজন কোষ্টেল পুলিচ ষ্টেচন ডিজাস্টাৰ মেনেজমেন্ট ইউনিটত তেওঁলোকে uninterrupted broadband service দিবলে Starlinkৰ হৈতে তেওঁলোকে প্ৰথমখন ৰাজ্য হিচাপে চুক্তিত স্বাক্ষৰ কৰিছিল গুজৰাটে 2026 ফেব্ৰুৱাৰী মাহত চুক্তিত স্বাক্ষৰ কৰিছিল বা লেটাৰ অফ ইন্টেন্টত কৰিছিল আৰু মেঘালয়ে এয়া 2026ত তেওঁলোকে প্ৰথমখন ৰাজ্য নৰ্থ ইষ্টৰ প্ৰথমখন ৰাজ্য হিচাপে চুক্তিত স্বাক্ষৰ কৰিছিল নেক্সট প্ৰশ্নটো চাওক which vaccine has been approved as India's first dengue vaccine by the Drugs Controller General of India ভাৰতৰ ড্ৰাগছ কন্ট্ৰোলাৰ জেনাৰেলে কোনটো ভ্যাকচিনক ভাৰতৰ প্ৰথম ডেংগু ভ্যাকচিন হিচাপে অনুমোদন জনাইছে ডেংগু ভ্যাক্সিয়া কোভ্যাক্সিন মডাৰ্ন ডেংগু ভ্যাকচিন এমডিভি নে কিউডেঙ্গা okay so I will explain this portion হিন্দি তো মোৰ ইমান এটা ভাল নহয় বাৰু মই ইংৰাজীতে এটো আপোনাক এবাৰ কৈ দিছো so see Starlink places its satellites in the low earth orbit but it has to place a lot of satellites as I already said they have more than 10,000 satellites in the Starlink project in the low earth orbit now when a satellite is in the low earth orbit the area it covers in one go that is called as aperture so the aperture is very low but the latency is low right latency is low meaning that since it is very nearer to the earth so it can easily or very quickly give you the data but if the same satellite is placed in the high earth orbit or in the middle earth orbit its aperture increases meaning the area covered in one go increases but its latency also increases since the distance between the satellite and the earth increases so the time taken to return your request will also increase so to counter the latency to have low latency SpaceX has placed its satellites in the low earth orbit okay so there are two concepts one is the aperture of the satellite and the other is the latency of your network option D কিউডেঙ্গা good কিউডেঙ্গা correct answer to hojibo etu কিউডেঙ্গা etia news to sok কিউডেঙ্গা a vaccine for dengue but not a silver bullet এতিয়া not a silver bullet or অৰ্থটো ফ্ৰেজটোৰ অৰ্থটো হৈছে যে আপোনালোকে ভ্যাকচিনটো দিয়া হৈছে কিন্তু ভ্যাকচিনটোৱে আপোনালোকক সকলো সময়তে প্ৰটেক্ট নকৰে কিন্তু এই পাৰ্টিকুলাৰ কিউডেঙ্গা নামৰ যেটো ভ্যাকচিন এই ভ্যাকচিনটোৱে বেমাৰটো হোৱাৰ পৰা আপোনালোকক প্ৰতিহত নকৰে মানে বেমাৰটো নোহোৱা নকৰে আপোনাৰ বেমাৰটো হ'ব কিন্তু বেমাৰটো যেটোৰ ষ্ট্ৰেংথ সেই ষ্ট্ৰেংথটো কমি থাকিব বুজি পাইছে নহয় সেই কাৰণে নট এ সিলভাৰ বুলেট বুলি কোৱা হৈছে মানে সম্পূৰ্ণৰূপে বেমাৰটো প্ৰিভেন্ট নকৰে বেমাৰটো হ'ব কিন্তু বেমাৰটো কিমান ষ্ট্ৰেংথত হৈছে সেই ষ্ট্ৰেংথটো কমাই দিব যাতে আপোনাৰ হস্পিটেলাইজেশন হ'বলগীয়া নহয় মাইল্ড আপোনাৰ এটা ইনফেকশন হ'ব বহুত বেছি সিভিয়াৰ ইনফেকশন নহয় আপুনি বহুত বেছি ষ্ট্ৰং মেডিকেশন ল'ব নালাগে তাৰ বাবে সো কিউডেঙ্গা ভ্যাকচিনটোৱে প্ৰিভেন্টিভ নহয় কিন্তু হেতু মনত ৰাখিব অকল বেমাৰটোৰ strength to কমাই দিব
So এতিয়া Drugs Controller General of India has cleared Dengue vaccine for use in individuals aged 4 to 60 years. বয়সটো মনত ৰাখিব 4 পৰা 60 বছৰ বয়সলৈকেহে কিন্তু দিয়া হৈছে 60 বছৰ ঊৰ্ধ্বৰ অৰ্থাৎ সিনিয়ৰ সিটিজেন সকলক Dengue প্ৰেছক্ৰাইব কৰা হোৱা নাই আৰু এটো হৈ গৈছে ভাৰতৰ প্ৰথমটো এপ্ৰুভড ডেংগু ভ্যাকচিন এটি Dengue হৈ গৈছে লাইভ এটেনুৱেটেড tetravalent dengue vaccine developed by Takeda Pharmaceutical of Japan. It is yet আপোনালোকে দুটা বস্তু বুজিব লাগিব live attenuated মানে ডেংগু কিহে কৰে এটা ভাইৰাসে কৰে ভাইৰাল বেমাৰ এটা এতিয়া সেই ভাইৰাল বেমাৰটো কৰা যেটো বস্তু সেই বস্তুটোক আমি লাইভ এটেনুৱেটেড মানে অকনমান তাক মাৰি দিয়া হৈছে আধা মৰা কৰি দিয়া হৈছে লাইভ এটেনুৱেটেড বুলি কোৱা হৈছে তাৰ যেটো ইনফেকশন কৰিব পৰা গুণ আছে হেটো আতৰাই দিয়া হৈছে কিন্তু তাক জিআই ৰখা হৈছে মানে ভ্যাকচিনটো আপুনি যেতিয়া লব ভ্যাকচিনৰ ডোজটোত সেই পাৰ্টিকুলাৰ অৰ্গানিজমটো থাকিব জিআই থাকিব কিন্তু তাৰ বেমাৰ কৰিব পৰা ক্ষমতাটো নাথাকে টেট্ৰাভেলেন্ট মানে হৈ গৈছে যে চাৰিটা বস্তুৰ এগেইনষ্টত ইয়াত ফাইট কৰিব পৰাকে দি থোৱা হৈছে আৰু সেইকিটা হৈ গৈছে 4 ডেংগু সেৰোটাইপ বুলি কোৱা হয় মানে টাইপ আছে চাৰিটা দেন V1 2 3 আৰু 4 যেহেতু চাৰিটাক টাৰ্গেট কৰিব হেকানে তাক টেট্ৰাভেলেন্ট বুলি কোৱা হৈছে যদি দুটাক কৰিলেহেঁতেন বোলে দেন V1 আৰু 2 কে কৰিছে তেতিয়া মই বাইভেলেন্ট বুলি কলোহেঁতেন যদি তিনটাক কৰিলেহেঁতেন তেতিয়া মই কলোহেঁতেন ট্ৰাইভেলেন্ট বুলি কলোহেঁতেন ঠিকে আছে It targets all 4 dengue serotypes, den V1 to den V4. Tare den V2 against আটাইতকে বেছি strong efficacy দেখুৱায় মানে den V2 serotype এ যদি কাৰোবাৰ বেমাৰ হয় তেতিয়া হলে তাৰ বেমাৰ হোৱাৰ চান্সটো কমাই দিব কিন্তু den V3 আৰু 4 ৰ এগেইনষ্টত তাৰ যেটো efficacy হেতু হিমান বেছি নহয় মানে হিমান বেছি strong নহয় protectionটো The vaccine does not require pre-vaccination screening. দুটা ডোজ দিয়া হ'ব 3 মান্থৰ 3টা মাহৰ মুৰে মুৰে দিয়া হ'ব দুটা ডোজ হে দিব provides high protection against severe dengue and hospitalization functions mainly as a disease modifying vaccine reducing the severity rather than fully preventing infection or transmission যেটো মই অলৰেডি কৈছো যে ডেংগু বেমাৰটো সম্পূৰ্ণৰূপে নিৰ্মূল কৰি নিদিয়ে মানুহৰ ডেংগু হ'ব কিন্তু ডেংগু যেতিয়া বেমাৰটো হ'ব ইনফেকশনটো হ'ব ইনফেকশনৰ যেটো প্ৰাবল্য সেই প্ৰাবল্যটো কমাই দিব সিভিয়াৰিটিটো কমাই দিব ঠিক আছে সো ভাৰতৰ ড্ৰাগছ কন্ট্ৰোলাৰ জেনাৰেলে 4 পৰা 60 বছৰ বয়সৰ ব্যক্তিৰ ব্যৱহাৰৰ বাবে Dengue ভ্যাকচিন ক্লিয়াৰ কৰি ভাৰতৰ প্ৰথম অনুমোদিত ডেংগু ভ্যাকচিন হিচাপে পৰিগণিত হৈছে জাপানৰ টাকেডা ফাৰ্মাসিউটিকেলৰ প্ৰস্তুত কৰা জীৱন্ত টেট্ৰাভেলেন্ট ডেংগু ভ্যাকচিন হৈছে Dengue ঠিক আছে এটা টাইপস অফ ভ্যাকচিন কিনি অকনমান আপোনালোকে চাই লওক লাইভ এটেনুৱেটেড বুলি ক'লে যেটো আপোনালোকক Dengue ইয়াত weakened virus বা bacteria পাব যেটো ভাইৰাস বা যেটো ব্যাকটেৰিয়াৰ এগেইনষ্টত আপুনি ভ্যাকচিনটো দিছে তাত weakened মানে হৈ গৈছে জি জায়গাটোত কি ইনফেকশন কৰিব পৰা তাৰ পাৰ্টটো থাকে তাৰ মলিকুলাৰ পাৰ্টটো হেটো আতৰাই দিয়ে আতৰাই পেলে তাক হুমুৱাই দিয়ে তাক মাৰি নিদিয়ে সম্পূৰ্ণৰূপে ইনএক্টিভেটেড ভ্যাকচিন মানে ভাইৰাসটো বা ব্যাকটেৰিয়াটোক মাৰি পেলাই হুমুৱাই দিয়ে আৰু mRNA ভ্যাকচিন হলে ইয়াত mRNA পাৰ্টটো থাকিব মানে গুটেই ব্যাকটেৰিয়া বা ভাইৰাসটো নাথাকে তাৰ mRNA টো উঠাই পেলাই ভ্যাকচিনটো বনোৱা হয় ভাইৰাল ভেক্টৰ ভ্যাকচিন মানে কি এতিয়া ভাইৰাল ভেক্টৰ মানে হৈছে যে এটা ভাইৰাস আছে সেই ভাইৰাসটোক আমি অকনমান হালখলনি কৰিছো মডিফাই কৰিছো কৰি পেলাই তাক মই ভেহিকল হিচাপে ব্যৱহাৰ কৰিছো বাহন হিচাপে ব্যৱহাৰ কৰিছো যে তাৰ ভিতৰত মই কোনোবা ব্যাকটেৰিয়া বা ভাইৰাস এটাৰ মই তাৰ DNA টো হুমুৱাই দিছো বা RNA টো হুমুৱাই দিছো হুমুৱাই পেলাই এটা ভ্যাকচিন বনাইছো হেতু হৈ গৈছে ভাইৰাল ভেক্টৰ ভ্যাকচিন সাব ইউনিট বা প্ৰোটিন ভ্যাকচিন মানে কোনোবা এটা ভাইৰাস আছে সেই ভাইৰাসটো এটা প্ৰোটিন আছে সেই প্ৰোটিনটো ব্যৱহাৰ কৰি মই ভ্যাকচিন এটা বনাইছো সো যেতিয়া সেই প্ৰোটিনটো মোৰ গাত হুমুৱাই দিয়া হ'ব তেতিয়া মোৰ গায়ে ক'ব যে আচ্ছা এটো হৈ গৈছে বাহিৰৰ পৰা অহা বস্তু এটা ইয়াৰ এগেইনষ্টত আমি ইনফ্লেমেটৰি যিখিনি কাম আছে সেইখিনি আমি কৰিব লাগে সো এইকেইটা হৈ গৈছে আপোনালোকৰ ভ্যাকচিনৰ প্ৰকাৰ Drug Controller General of India বিষয়ে অকনমান কৈ দিও Drug Controller General of India heads the Central Drugs Standard Control Organization CDSCO CDSCO হৈ গৈছে Central Drug Authority in India ভাৰতৰ যিমানবোৰ আমাৰ ঔষধ পাতি আছে সেই সকলোবোৰ কোনে কন্ট্ৰোল কৰিব এই CDSCO কৰিব National Level Regulatory Body under the Ministry of Health and Family Welfare Body is responsible for approving licenses for certain categories of drugs. Headquarter ক'ত আছে নতুন দিল্লীত আৰু 6টা ড্ৰাগ টেস্টিং ল্যাবৰেটৰী আছে গুটে ভাৰতত এটা DCGI এ মেডিকেল ডিভাইস রুল 2017 নামৰ যিখন এক্ট আছে সেই এক্টখনকো কিন্তু তেওঁলোকে প্ৰৱৰ্তন কৰে সো বৰ্তমানৰ যদি আপোনালোকে মন কৰে ড্ৰাগছ কন্ট্ৰোলাৰ জেনাৰেল হৈ পৰিছে ৰাজীৱ সিং ৰঘুবংশী
আৰু তেওঁলোকৰ এক্টখন হৈ গৈছে ড্ৰাগছ এণ্ড কছমেটিক্স এক্ট 1940 অন্তৰ্গত এই ড্ৰাগছ কণ্ট্ৰলাৰ জেনেৰেল অফ ইণ্ডিয়াক স্থাপন কৰা হৈছে চ' এই পাৰ্টিকুলাৰ বডিটো হৈ গৈছে ষ্টেচুটৰী বডি ঠিকে আছে ভাৰতীয় ড্ৰাগছ কণ্ট্ৰলাৰ জেনেৰেল কেন্দ্ৰীয় ড্ৰাগছ ষ্টেণ্ডাৰ্ড কণ্ট্ৰল অৰ্গেনাইজেশ্যন হৈ পৰিছে ভাৰতৰ ড্ৰাগছ কণ্ট্ৰলিং মুৰব্বী এতিয়া ভাৰতত এপ্ৰুভড ভেকচিনৰ কথাটো অকণমান চাই লওক এই লিষ্টখন হৈ গৈছে ইউনিভাৰ্চেল ইমিউনাইজেশ্যনৰ লিষ্ট যে ইউনিভাৰ্চেল ইমিউনাইজেশ্যনৰ অন্তৰ্গত কোনকেইটা ভেকচিন দিয়া হয় BCG টিউবাৰকুলোচিছ হৈ গৈছে লাইভ এটেনুৱেটেড অৰেল পলিঅ' ভাইৰাছটো হৈ গৈছে লাইভ এটেনুৱেটেড কেতিয়া কেতিয়া দিয়া হয় সেইটোও দিয়া হৈছে এবাৰ চাই ল'ব আপোনালোকে হেপাটাইটিছ বি হৈ গৈছে ৰিকম্বিনেণ্ট DNA ভেকচিন পেণ্টাভেলেণ্ট ভেকচিন এটা দিয়া হয় যিটো ডিপথেৰিয়া পাৰ্টুচিছ নামৰ এটা বেমাৰ টেটানাছ হেপাটাইটিছ বি আৰু হিব এই পাঁচটাৰ এগেইনষ্টত বেজি এটা দিয়া হয় যেহেতু পাঁচটাৰ এগেইনষ্টত দিয়া হয় তাক পেণ্টাভেলেণ্ট বুলি কোৱা হয় ৰোটা ভাইৰাছ ডায়েৰিয়া লাইভ এটেনুৱেটেড ভেকচিন দিয়া হয় নিউমোকক্কেল কনজুগেট ভেকচিন দিয়া হয় সেইটো কনজুগেট ভেকচিন ফ্ৰেকশ্যনেল ইনএক্টিভেটেড পলিঅ' ভেকচিন আছে সেইটো ইনএক্টিভেটেড ভেকচিন মিজলছ আৰু ৰুবেলা ভেকচিন লাইভ এটেনুৱেটেড জাপানিজ এনকেফেলাইটিছ ভেকচিন লাইভ এটেনুৱেটেড ডিপথেৰিয়া পাৰ্টুচিছ আৰু টেটানাছৰ বাবে যিটো DPT দিয়া হয় সেইটো টক্সইড আৰু ইনএক্টিভেটেড বেক্টেৰিয়া তাৰপিছত টেটানাছ আৰু এডাল্ট ডিপথেৰিয়াৰ বাবে হৈ গৈছে টক্সইড মানে হৈ গৈছে যিটো টক্সিন প্ৰডিউচ কৰে সেই টক্সিনটো ব্যৱহাৰ কৰি পেলাই তেওঁলোকে বেজিটো বনায় তাৰোপৰি সেইখিনিতো ইউনিভাৰ্চেল ইমিউনাইজেশ্যন অন্তৰ্গত আছে তাৰোপৰি কেইটামান ভেকচিন ড্ৰাগ কণ্ট্ৰলাৰ জেনেৰেলে এপ্ৰুভ কৰিছে এটাটো হৈ গৈছে ডেংগুৰ বাবে কিউডেংগা লাইভ এটেনুৱেটেড চাৰ্ভাভেক হিউমেন পেপিলোমা ভাইৰাছ চাৰ্ভাইকেল কেঞ্চাৰৰ বাবে এইটো এপ্ৰুভ কৰা হৈছিলে এই বিষয়ে আমি পঢ়িছিলো এইটো হৈ গৈছে ৰিকম্বিনেণ্ট ভেকচিন 9 বছৰৰ পৰা 14 বছৰ ছোৱালীক দিয়া হৈছে বৰ্তমান ফেজ 1ত তাৰপিছত জাইভেক টিচিবি টিপবাৰ টিচিবি দিয়া হৈছিলে টাইফয়েডৰ বাবে এইটো এপ্ৰুভ কৰা হৈছিলে এইটো হৈ গৈছে এটা কনজুগেট ভেকচিন কনজুগেট মানে দুটা বেলেগ বেলেগ বস্তু একেলগ কৰি পেলাই তেওঁলোকে এটা ভেকচিন বনাইছে 6 মাহৰ পৰা 65 বছৰ বয়সলৈকে এই ভেকচিনটো দিব পাৰিব পিউৰিফাইড ভেৰ'চেল ভেকচিন ৰেবিজৰ বাবে দিয়া হৈছে এই টাইপটো হৈ গৈছে ইয়াৰ ইনএক্টিভেটেড মানে ৰেবিজৰ এটা অংশ আনি পেলাই তাত ইনএক্টিভেটেড কৰি মানে তাক মাৰি পেলাই সুমুৱাই তাক ভেকচিন দিয়া হৈছে আৰু ৰেবিজৰ ভেকচিনটো যোনে যোনে যাক লাগে তাক দিব পাৰিব অল এজেছ ইনফ্লুভেক টেট্ৰা চিজনেল ইনফ্লুৱেঞ্জাৰ বাবে দিয়া হয় এইটো হৈ গৈছে ইনএক্টিভেটেড ভাইৰাছ 6 মাহৰ বা তাতকৈ অধিক বয়সৰ লোকক দিব পাৰিব এই ভেকচিনটো নেক্সট প্ৰশ্নটো চাওক হুইচ ইণ্ডিয়ান ষ্টেট পুলিচ ফ'ৰ্চ হেজ বিন এৱাৰ্ডেড দ্য প্ৰেচিডেণ্টছ পুলিচ কালাৰ এৱাৰ্ড ৰিচেণ্টলি শেহতীয়াকৈ কোনটো ভাৰতীয় ৰাজ্যিক আৰক্ষী বাহিনীক ৰাষ্ট্ৰপতিৰ আৰক্ষীৰ ৰং বঁটা প্ৰদান কৰা হৈছে অপশ্যন দিয়া হৈছে দিল্লী পুলিচ উৰিষ্যা পুলিচ আসাম পুলিচ নে জম্মু কাশ্মীৰ পুলিচ কোভিড ভেকচিনখিনি অকণমান বেলেগ হয় কোভিড ভেকচিনত আপোনালোকৰ mRNA ভেকচিন বিশেষকৈ আছিলে কোভিড ভেকচিনখিনি মই এইটো কাৰণে নানিলো কাৰণ কিয় কোভিড ভেকচিনখিনিৰ টাইপ কেইবাটাও আছে কিন্তু তাৰে কেইটামান আছিলে আপোনালোকৰ mRNA ভেকচিন ঠিকে আছে বৰ্তমান মানুহ এজন কিমান বছৰ জীয়াই থাকে সেইটো দেশে প্ৰতি সেইটো বিভিন্ন হ'ব যিটোক লাইফ এক্সপেক্টেঞ্চি বুলি কোৱা হয় ভাৰতৰ কাৰণে যদি আপোনালোকে লেটেষ্ট ডাটা মন কৰে তেতিয়াহ'লে 70ৰ পৰা 72 আজিকালি তেওঁলোকে লাইফ এক্সপেক্টেঞ্চি অন এন এভাৰেজ মানে গোটেই পপুলেশ্যনটোত জনসংখ্যাত অন এন এভাৰেজ 72 বছৰ কাল ভাৰতত মানুহ জীয়াই থাকে উৰিষ্যা পুলিচ কাৰেক্ট ঠিকে আছে Okay. So correct answer to hojibo Orissa Police. President Draupadi Murmu approves Police Color Award for Orissa Police. Ahom Police লাভ কৰিছে নে এই বঁটাটো অসম পুলিচেও লাভ কৰিছে এই বঁটাটো কেতিয়া লাভ কৰিছে সেইটো আপোনাক সোধা গৈছে এইটো প্ৰশ্ন নেক্সট প্ৰশ্ন Assam Police has also been bestowed with the prestigious President's Police Color Award. In which year was this awarded? অসম আৰক্ষীকো সন্মানীয় ৰাষ্ট্ৰপতিৰ আৰক্ষীৰ ৰং বঁটা প্ৰদান কৰা হৈছে আৰু কোন বছৰত এই বঁটা প্ৰদান কৰা হৈছিল অপশ্যন দিয়া হৈছে 2000 চনত 1970 চনত 2002 চনত নে 2022 চনত
হয় ভেকচিন ল'ব লাগে ভেকচিনে আচলতে আপোনাৰ চাব ভেকচিনৰ বিষয়ে বহুত মানুহে আজিকালি বেয়া আচলতে তেওঁলোকে বুজি নাপায় ভেকচিনৰ পাছত যিটো চাইন্স সেই চাইন্সটো আচলতে খুব এটা ভাল কথা যে আপোনালোকৰ যিটো নিজৰ ইনহেৰেণ্ট এটা ওকে এটা ইমিউন চিষ্টেম থাকে সেই ইমিউন চিষ্টেমটোক সহায় কৰে আপোনাৰ যিটো ইমিউন চিষ্টেম সেইটো হয়তো বিভিন্ন কাৰণত উইক হৈ যাব পাৰে চ' এই ইমিউন চিষ্টেমটোক বিভিন্ন ভাইৰাছ বা বেক্টেৰিয়াৰ এগেইনষ্টত আপুনি আৰু শক্তিশালী কৰিবলৈ আপুনি ভেকচিন লয় তাৰ বাহিৰে তাত কোনো বেলেগ ধৰণৰ তাত ছাইড ইফেক্ট নাথাকে সেইটো আপোনালোকে মনত ৰাখিব 2022 কাৰেক্ট চ' 2022 চনত অসম আৰক্ষীক প্ৰেচিডেন্ট পুলিচ কালাৰ বঁটা প্ৰদান কৰা হৈছিলে এতিয়া প্ৰেচিডেন্ট পুলিচ কালাৰ বঁটাক নিশান বুলি কোৱা হয় highest military honor that could be awarded to any military unit, military training establishment, and state or union territories police forces of India only once in their entire service period. যিকোনো যাকেই নিদিয়ক লাগিলে মিলিটাৰী ইউনিটক দিছে বা মিলিটাৰী ট্ৰেইনিং এষ্টাব্লিছমেণ্টক দিছে বা ৰাজ্য এখনৰ পুলিচ ফ'ৰ্চক দিছে বা কেন্দ্ৰশাসিত অঞ্চলৰ পুলিচ ফ'ৰ্চক দিছে কিন্তু তেওঁলোকৰ ছাৰ্ভিচ কালত এবাৰেই দিব পাৰিব দুবাৰ তেওঁলোকে এই বঁটাটো লাভ নকৰে The Indian Navy was the first Indian military establishment to receive the President's colors from Dr. Rajendra Prasad. Awardটো কেতিয়া দিয়া হয় 25 বছৰৰ exceptional service valor and professional excellenceৰ পাছতহে দিয়া হয় The award is presented in the form of a special flag worn on the left sleeve of the police uniform. A particular laster আপোনালোকে statement মনত ৰাখিব যে বঁটাটো কেনেকৈ দিয়া হয় এখন স্পেশাল ফ্ল্যাগ থাকে ইয়াত আপোনালোকে অসমৰ কাৰণে দেখা পাইছে ব্ল্যাক বৰ্ডাৰত ৰাইনো আছে সো বিভিন্ন পুলিচ ফ'ৰ্চৰ কাৰণে সেই পাৰ্টিকুলাৰ ইনচিগনিয়াটো বেলেগ হ'ব অসমৰ কাৰণে হৈ গৈছে ব্ল্যাক বৰ্ডাৰ ব্ল্যাক বেকগ্ৰাউণ্ডত হোৱাইট ৰাইনোটো এটা থাকিব সেইটো হৈ গৈছে অসম পুলিচৰ বাবে প্ৰেচিডেন্ট পুলিচ কালাৰ সো সেইটো এতিয়া আপোনালোকে অসম পুলিচৰ আপোনালোকে যিকোনো ব্যক্তিক যদি চাই তেতিয়াহ'লে তেওঁলোকে লেফট হেণ্ডত তেওঁলোকৰ সেই পাৰ্টিকুলাৰ ইনচিগনিয়াটো পাব আপোনালোকে ঠিক আছে এতিয়া এইখন হৈ গৈছে লিষ্ট ষ্টেট আৰু ইউনিয়ন টেৰিটৰী পুলিচ কাক দিয়া হৈছে প্ৰথম যদি ৰাজ্যৰ আপোনালোকে পুলিচ ফ'ৰ্চ চাই তেতিয়াহ'লে উত্তৰ প্ৰদেশৰ পুলিচে বঁটা লাভ কৰিছিল 1952 চনতে লাভ কৰিছিলে দিল্লী পুলিচে 1956 চনত মহাৰাষ্ট্ৰ পুলিচে 1961 চনত জম্মু কাশ্মীৰ পুলিচে 2003 চনত তামিলনাডু পুলিচে 2009 চনত ত্ৰিপুৰা পুলিচে 2012 চনত গুজৰাট পুলিচে 2019 চনত হিমাচল প্ৰদেশৰ পুলিচে 2021 চনত হাৰিয়ানা পুলিচে 2022 চনত আৰু অসম পুলিচেও 2022 চনত এই বঁটা লাভ কৰিছিলে তাৰ পিছত এতিয়া 2026 চনত জানুৱাৰী মাহত ছিকিম পুলিচক এই বঁটা দিয়া হৈছে আৰু এপ্ৰিল মাহত তিনিখন ৰাজ্যৰ পুলিচ ফ'ৰ্চকে বঁটা দিয়া হৈছে মেঘালয় পুলিচ উৰিষ্যা পুলিচ আৰু উত্তৰাখণ্ড পুলিচ ঠিক আছে চেন্ট্ৰেল আৰ্মড পুলিচ ফ'ৰ্চৰ ভিতৰত এই বঁটা কাক দিয়া হৈছিলে CRPF 1950 চনত লাভ কৰিছিলে বৰ্ডাৰ সিকিউৰিটি ফ'ৰ্চে 1984 চনত আসাম ৰাইফলছে 1985 চনত ITBP 1968 চনত সৰ্দাৰ বল্লভভাই পটেল নেশ্যনেল পুলিচ একাডেমীয়ে 1988 চনত লাভ কৰিছিলে তাৰপিছত চেন্ট্ৰেল ইণ্ডাষ্ট্ৰিয়েল সিকিউৰিটি ফ'ৰ্চে 1994 চনত ৰেপিড একশ্যন ফ'ৰ্চে 2003 চনত সশস্ত্ৰ সীমা বলে 2004 চনত আৰু নেশ্যনেল সিকিউৰিটি গাৰ্ডো 2004 চনত এই বঁটা লাভ কৰিছিলে আৰু বঁটা কোনে প্ৰদান কৰিছিলে সেইখিনিও দি দিয়া হৈছে আপোনালোকে এবাৰ চাই ল'ব পাৰিব ক্লাছৰ PDF মই যিহেতু আপোনালোকৰ সৈতে শ্বেয়াৰ কৰি দিম ঠিক আছে আচলতে কোভিড ভেকচিনৰ সেইটো তাত কোনো সাইন্টিফিক প্ৰুফ নাই যে যিসকল লোকৰ বেমাৰ হৈছে তেওঁলোকৰ কোভিড ভেকচিনটোৰ বাবেই বেমাৰ হৈছে সো সেই আচলতে আমি সেইটো ধৰণেৰে আমি যিকোনো বস্তু আমি আচলতে যদি আমি পঢ়িবলৈও পাওঁ সেইটো সাইন্টিফিক বেচিছটো আছে নে নাই সেইটো কিন্তু আমি পৰীক্ষা কৰিব লাগে সো আপোনালোকে যদি চাই তেতিয়াহ'লে মই কোৱা বুলিয়ে নহয় আপোনালোকে গুগল কৰি চাব সাইন্টিফিক বেচিছ কোভিড ভেকচিনে মানুহক বেমাৰী নকৰে আপোনাৰ ইমান এটা এনেকুৱা ভাইৰাছ আহিছিলে যি পৃথিৱীৰ ইমান মানুহক নিশেষ কৰি হৈ গ'ল বহুত পৰিয়াল এনেকুৱা আছে যাৰ হয়তো এজন দুজন ব্যক্তিহে সেই বেমাৰটোৰ পৰা আঁতৰি আহিব পাৰিলে সো তেনেকুৱা এটা ভেকচিন বা তেনেকুৱা এটা ভাইৰাছৰ পৰা এটা ভেকচিনে আমাক উদ্ধাৰ কৰি আনিলে সো ভেকচিনে কিমান উপকাৰ কৰিলে সেই কথাটো আমি এতিয়া উপলব্ধি নকৰো আচলতে
যিসকল লোকে আচলতে মই ভাবো যে সমালোচনা কৰে তেওঁলোকে আচলতে সেই বেমাৰৰ ভয়াবহতাটো হয়তো দেখা নাছিলে তেওঁলোকে হেতু হয়তো তেওঁলোকৰ ঘৰৰ কোনো লোক সেই বেমাৰটোত হয়তো মৃত্যুমুখত পৰিব লগা হোৱা নাই বা তেওঁলোকে অক্সিজেনৰ বাবে হাবাথুৰি খাব লগা হোৱা নাই তেওঁলোকে ঘৰত আৰামত নিজৰ হুমাই মেলি খোৱা ৰন্ধা চাই পেলাই তেওঁলোক বহি আছে আৰু সেই সকল লোকে এতিয়া ভেকচিনক তেওঁলোকে সমালোচনা কৰিছে কিন্তু যিসকল লোকে সেই বেমাৰটোৰ পৰা আঁতৰি আহি আকৌ জীৱন নিৰ্বাহ কৰিব পাৰিছে তেওঁলোকক আমি সুধিব লাগে যে ভেকচিনে তেওঁলোকক কিমান এতিয়া জীৱন দান দিছে গতিকে ভেকচিনক আমি সমালোচনা আচলতে কৰিব নালাগে ভেকচিনৰ কাৰণেহে আমি এতিয়া বাচি আছো নহলে হয়তো পৃথিৱী নিশেষ হৈ গ'লহেঁতেন বা যে কি নহওক সেইটো মোৰ আচলতে পাৰ্সপেক্টিভ আপোনালোকৰ পাৰ্সপেক্টিভ বেলেগ বেলেগ হ'ব পাৰে মই কৈছো বুলিয়ে নহয় আপোনালোকে ইণ্ডিপেণ্ডেণ্টলি নিজৰ পাৰ্সপেক্টিভটো ডেভেলপ কৰক তাৰ বাবে আপোনালোকে অকনমান সাৰ্চ কৰিব যে কোনে কোনে কৈছে কথাটো সেইটো ডাঙৰ কথা যে কোনে কৈছে বোলে তেওঁ বোলে বায়োটেকনলজিৰ বা মাইক্ৰোবায়োলজিৰ তেওঁ বিদগ্ধ পণ্ডিত তেওঁ বহুত এনেকুৱা ষ্টাডি কৰিছে অকল বোলে এজন দুজন মানুহক ষ্টাডি কৰিলেতো নহব পৃথিৱীৰ হাজাৰ হাজাৰ লাখ লাখ মানুহক তেওঁ ষ্টাডি কৰি পেলাই তেওঁ কৈছে যে এই পাৰ্টিকুলাৰ ভেকচিনটোৱে মানুহক মাৰি আছে সো এনে কথাটো ক'ব লাগে কাৰণে কৈ দিব নালাগে আচলতে ঠিক আছে সো আজি ক্লাছটো ইমানেই আছিল আপোনালোকৰ প্ৰশ্ন মই আপোনালোকৰ বাবে এৰি থৈ যাওঁ যেটো আমি সোমবাৰৰ ক্লাছত ডিসকাস কৰিম এইটো প্ৰশ্ন হৈ গৈছে আপোনালোকৰ কোৰিয়লিছ ইফেক্টৰ ওপৰত কোৰিয়লিছ ইফেক্ট আপোনালোকৰ বহুত এটা জিওগ্ৰাফিৰ পইণ্ট অফ যদি চাই আপোনালোকে ষ্টেটিক পোৰ্শনটোত এটা খুব কমন টপিক বুলি ক'ব পাৰে সো প্ৰথমটো ষ্টেটমেন্টে কৈছে কোৰিয়লিছ ইফেক্ট ইজ 0 এট দি ইকুৱেটৰ বুলি কোৱা হৈছে সেকেন্ড স্টেটমেন্টে কৈছে কোৰিয়লিছ ইফেক্ট ইজ মোৰ টুৱাৰ্ডছ দ্য পোল মানে আমি যদি ইকুৱেটৰৰ পৰা দুইটা মেৰুলে আমি যাবলৈ বিচাৰো উত্তৰ মেৰু হওক বা দক্ষিণ মেৰুলে আমি যিমানে গৈ থাকো তো কোৰিয়লিছ ইফেক্টটো বাঢ়ি বাঢ়ি গৈ থাকে বুলি কৈছে থাৰ্ড কোৰিয়লিছ ইফেক্টস আৰ ৰিলেটেড টু ডিক্ৰিজিং ৰোটেশনাল ভেলোচিটি উইথ ইনক্ৰিজিং লেটিটিউড ইয়াত ভেলোচিটি আৰু লেটিটিউডৰ কথা কোৱা হৈছে সো সেই স্টেটমেন্টটো শুদ্ধ নে ভুল আপোনালোকে মোক ক'ব fourth statement কৈছে Coriolis effects are related to the increasing rotational velocity with increasing latitude কোন কেইটা statement শুদ্ধ আপোনালোকে মোক জনাব next প্ৰশ্নটো হৈ গৈছে Indian Institute of Entrepreneurship ৰ ওপৰত প্ৰথমটো statement কৈছে 1999 চনত গুৱাহাটীত স্থাপন কৰা হৈছিল আৰু second statement কৈছে main aim of the institute is to provide training research and consulting activities for small and micro enterprises ক্লাছটো শেষ কৰাৰ আগত আপোনালোকক এটা ইনফৰমেশন দি দিও যে যিসকল ছাত্ৰ ছাত্ৰীয়ে এই বছৰৰ APSC CCE পৰীক্ষাৰ বাবে প্ৰিপাৰেচন চলাই আছে তেওঁলোকৰ বাবে ভাল খবৰ আদা 247 নৰ্থ ইষ্টে APSC ফাউণ্ডেশ্যন বেটচৰ বেটচ নম্বৰ 3 অলৰেডি আমাৰ বেটচ 1 আৰু বেটচ 2 ক্লাছ আৰম্ভ হৈ গৈছে তেওঁলোকৰ ক্লাছসমূহ প্ৰায় অলমোষ্ট তেওঁলোকৰ 30-40% শেষ হৈ গৈছে এটো হৈ গৈছে আমাৰ থাৰ্ড বেটচ এপ্ৰিলৰ 2 তাৰিখৰ পৰা ক্লাছসমূহ আৰম্ভ হৈ আছে যোনে এতিয়াও জয়েন নাই কৰা তেওঁলোকে সোনকালে জয়েন কৰক এই পাৰ্টিকুলাৰ বেটচটো আমাৰ বাইলিংগুৱেল বেটচ আপোনালোকে ইংৰাজী আৰু অসমীয়া মাধ্যম দুয়োটাতে এই বেটচত ক্লাছসমূহ পাব যদিহে আপোনালোকৰ কিবা কোৱেৰি থাকে বেটচটোৰ বিষয়ে আপোনালোকে সবিশেষ জানিব বিচাৰিছে স্ক্ৰিনত এটা নম্বৰ দেখা পাইছে 08130043246 এই নম্বৰটোত এবাৰ কল কৰিলে আপোনালোকে বেটচটোৰ বিষয়ে সবিশেষ জানিব পাৰিব আজি মোৰ ক্লাছটো ইমানেই আছিল ক্লাছৰ PDF মই মোৰ টেলিগ্ৰাম চেনেলত আপলোড কৰি দিম তাৰ পৰা আপোনালোকে ডাউনলোড কৰি আজিৰ নোটছখিনি বনাই যাবলৈ নাপাহৰিব লগ পাম আকৌ সোমবাৰে একে সময়ত 9টা বজাত এই সময়ত নহয় 9টা বজাত লগ পাম থ্যাংক ইউ